নমস্কাৰ আপোনাক সকলোকে মই ইয়েল পাৰি দিছিলোঁ স্বাগতম জনাইছোঁ তেন্তে সকল যোনসকলে এন এছ পিৰ আণ্ডাৰ ৰিচাৰ্ণ্ড স্কলাৰশ্বিপটো ৰিনুৱেল কৰি থৈছিলে সেইসকলৰ কাৰণে সুখবৰ আছে। বৰ্তমান কি হৈছে, যোনটো আপোনালোকে ৰিনুৱেল কৰিছিলে সেই ৰিনুৱেলৰ যোনটো পে'মেণ্ট হিচাপে আছে বৰ্তমান প্ৰচেচিং উইথ বেংক দেখাই আছে, এজেঞ্চিও ন প্ৰচেচিং উইথ বেংক দেখাই আছে। আৰু এই প্ৰচেচিং উইথ বেংক দেখালে আপোনালোকৰ খুব বেছি এসপ্তাহমানৰ ভিতৰতে যোনটো পে'মেণ্ট হয় সেই পে'মেণ্টটো আপোনালোকৰ বেংক একাউণ্টত আহি যায়। তো আপোনালোকে এই যোনটো প্ৰচেচিং উইথ বেংকটো সেইটো আপোনালোকে কেনেকৈ চেক কৰিব বা সেই ষ্টেপটো কেনেকৈ চাব পাৰিব আপোনাৰ সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ প্ৰচেছ মই ভিডিঅ'ৰ যোগেদি আপোনালোকক দেখাই দিবলৈ চেষ্টা কৰিম। তো আমি অলপ পলম নকৰি নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। তো এখন আপোনালোকে যোনটো ষ্টেটাছটো আছে সেই ষ্টেটাছটো আপুনি চেক কৰিবলৈ চিম্পলি নিজৰ ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰিব। অ'পেন কৰি পেলাই ইয়াত টাইপ কৰিব ছাৰ্চ বাৰত PFMS বুলি টাইপ কৰি পেলাই চিম্পলি ছাৰ্চ কৰি দিব। যদি আপুনি PFMS বুলি ছাৰ্চ কৰিব এনেকুৱা টাইপৰ এটা পেজ আহি যাব। প্ৰথমে যোনটো আছে PFMS.NIC.IN ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে PFMS যোনটো পেজ সেইটো আপোনাক খুলি খাই যাব। চাওক এই যোনটো ষ্টেটাছটো হৈছে সেইটো আপুনি PFMS চেক কৰিব লাগিব, NSP চেক কৰিলে নহ'ব। চিম্পলি ইয়াৰ পৰা স্কল ডাউন কৰিব। স্কল ডাউন কৰি ইয়াত এটা অপশ্যন আছে ট্ৰেক NSP পে'মেণ্ট বুলি। চিম্পলি আপুনি ট্ৰেক NSP পে'মেণ্টত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত আপুনি নিজৰ ডিটেইলছখিনি ফিল কৰিব লাগিব। ফিল কৰি পেলাই চাৰ্জত ক্লিক কৰিব লাগিব। পোনপ্ৰথমে দিব লাগিব আপুনি বেংক একাউণ্ট, অৰ্থাৎ আপুনি NSPত কোনটো বেংক একাউণ্ট দিছে, বেংক একাউণ্ট অৰ্থাৎ বেংকটোৰ নাম দিব লাগিব। তো চিম্পলি মই যদি ষ্টেট বেংক দিছোঁ তো ষ্টেট বেংক এনেকৈ আপুনি টাইপ কৰিব। টাইপ কৰাৰ লগে লগে বেংকৰ এটা লিষ্ট ওলাই যাব এনেকুৱা টাইপৰ। তো চিম্পলি আপুনি তাৰ পৰা নিজৰ বেংকটো ছিলেক্ট কৰি ল'ব। তাৰপিছতে আপোনাৰ আছে এণ্টাৰ একাউণ্ট নাম্বাৰ। ইয়াত আপুনি যোনটো বেংক একাউণ্ট নাম্বাৰটো আছে বেংক একাউণ্টতে দিছিল তাৰ যোনটো একাউণ্ট নাম্বাৰটো সেই একাউণ্ট নাম্বাৰ ইয়াত টাইপ কৰিব। টাইপ কৰি পেলাই যোনটো NSP ID আছে, অৰ্থাৎ আপুনি যোনটো আপোনালোকৰ AS2 যেনেকুৱা টাইপৰ ID আছে সেই ID আপুনি ইয়াত টাইপ কৰিব। টাইপ কৰাৰ পিছতে আপুনি চিম্পলি ৱৰ্ড ভেৰিফিকেশ্যনটো, এই যোনটো ৱৰ্ড ভেৰিফিকেশ্যন আছে এই যোনটো আপোনালোকৰ সেইটো ইয়াত ফিল কৰিব। ফিল কৰি পেলাই চিম্পলি আপুনি চাৰ্জত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে তো চাৰ্জত ক্লিক কৰি দিয়া লাগিলে ইয়াত আপোনাৰ এখন লিষ্ট আহিব। লিষ্টখন আপোনাৰ যোনটো পে'মেণ্ট সেই পে'মেণ্টটো আপোনালোকৰ প্ৰচেচিং উইথ বেংক নে আপোনালোকৰ ৰিজেক্ট হৈছে নে কি হৈছে সেই ডিটেইলছখিনি আপোনাৰ দেখাই থাকিব। তেনেকৈ আপুনি নিজৰ যোনটো ষ্টেটাছটো আছে পে'মেণ্ট ষ্টেটাছ সেই পে'মেণ্ট ষ্টেটাছটো আপুনি চেক কৰিব পাৰিব। হয় এনেকৈ আপোনালোকে নিজৰ যোনটো ষ্টেটাছটো আছে সেই ষ্টেটাছটো চেক কৰিব পাৰিব। তো কিমানখিনি আছিলে ভিডিঅ'টো সম্পূৰ্ণ চাই সকলোকে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব সকলোৰে সৈতে, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা চেনেলটো ছাবস্ক্ৰাইব কৰা ভিডিঅ' সকলোকো পাই থাকিব পাৰে। তো আপোনালোকৰ মাত্ৰ নতুন ইনফৰ্মেশ্যন সম্বন্ধে ভিডিঅ'লৈকে চাই আহোঁ।